হেল্ল' মোৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এইকেইদিন যিহেতু একদম বৰষুণৰ বতৰ ঠাণ্ডা হৈ আছে সেইটো কাৰণে ভাবিলোঁ আজি গৰম বস্তু খোৱা যায় গৰম বস্তু মানে হাঁহৰ মাংস আৰু হাঁহৰ মাংস গৰমত খালেতো গম পায়েই ঘৰৰ ঘৰত যিটো প্ৰেছাৰ চেচাৰ উঠি আছে হাই প্ৰেছাৰ হৈ আছে একদম উঠি যাব সেইটো কাৰণে বেষ্ট এতিয়া বতৰটো একদম ঠাণ্ডা বতৰ খাবলৈ ভাল হৈছে হাঁহৰ মাংস সেইটো কাৰণে হাঁহ মাংস আনিলোঁ আৰু হাঁহ মাংস মানে আমাৰ বাইদেউৱে আনিছিলে মানে ঘৰৰ পৰিয়ালটো সকলোৱে একেলগে খাবৰ কাৰণে আমি কৈয়ে আছিলোঁ বহুত দিনৰ পৰা হাঁহ এটা লৈ আহিবি আমি হাঁহ মাংস খাম বুলি আৰু আনিলেও বাইদেউ আৰু মায়ে ধুনীয়াকৈ চাফা কৰি কাটি দিলে আৰু ময়ো পাচলিখিনি কাটি ল'লোঁ সেয়া আলু কোমোৰাখিনি মানে অলপমান ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ ডাঙৰ ডাঙৰকৈ ৰাখিলে ভাল লাগে আৰু জলকীয়া নহৰু পেষ্ট পিয়াঁজো কাটি ল'লোঁ তেলটো মই অলপমান বেছিকৈ দিছোঁ কাৰণ হাঁহো যেতিয়া পৰি আছিলে ন ইমান এটা তেল ওলোৱা নাই সেইটো কাৰণে তেল আৰু হাঁহ মাংসত তেল বেছি হ'লেহে ভাল লাগে খায় সেইটো কাৰণে তেলটো অলপ বেছিকৈ দিছোঁ আৰু তেলত মই ডালচেনি আৰু অলপমান জাইফল কাটি দিছোঁ পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি লৈছোঁ তাৰপিছতে ইয়াতে দিছোঁ ন নহৰু আৰু জলকীয়াৰ পেষ্ট আদা নাই আদা বেছি প্ৰায়ভাগ আমাৰ ঘৰত নানেই নহৰু আৰু জলকীয়াই মই খুন্দি দিওঁ আৰু মছলাৰ ভিতৰত দিছোঁ চিকেন মছলা আৰু গৰম মছলা জিৰা কাশ্মীৰী মিৰ্চ ঘৰতে খুন্দি থৈ দিয়া জালুকৰ গুড়ি অলপ দিছোঁ আৰু শুকান জলকীয়া ঘৰতে খুন্দি থৈ দিয়া সেয়াও দিছোঁ অলপ আৰু সেয়া নিমখ হালধি এইখিনি দি আৰু ধুনীয়াকৈ ভাজি লৈছোঁ মছলাখিনি অলপমান পানী দি দিছোঁ পানী দি দিলে মছলা মানে ধুনীয়াকৈ মানে সিজি যায় আৰু মানে মছলাটো অলপমান পিঁয়াজৰ লগত ধুনীয়াকৈ মিলি যায় তাৰপিছতে দি দিলোঁ হাঁহৰ মাংসখিনি হাঁহৰ মাংসখিনি দি আৰু ধুনীয়াকৈ ভাজি আৰু হাঁহৰ মাংস বেছি টাইম মানে ভাজিলেহে ভাল লাগে খাই খাবলৈ দেই আৰু পোন্ধৰ মিনিটমান ভাজিছোঁ মই ধুনীয়াকৈ হাঁহ মাংসৰ পৰা অলপমান তেল ওলাব দিছোঁ তেল নোলালেও মানে হাঁহ মাংসৰ পৰা জোৰ জোৰচকৈ তেল ওলাইছোঁ আৰু সেনেকুৱা হৈছে কথাটো এনেই জমনি কৰিছোঁ দেই আৰু ধুনীয়াকৈ ভাজি লৈছোঁ তাৰপিছতে এতিয়া দিবলৈ হৈ গৈছে আলু আৰু কোমোৰা আলু আৰু কোমোৰাকৈ পিছ দেখিছে ইমান ডাঙৰকৈ ডাঙৰকৈ দিছোঁ আৰু ডাঙৰ ডাঙৰকৈ থাকিলেহে ভাল লাগে খাই আৰু মাজে মাজে ভাঙি দিম দুই এটা ধুনীয়াকৈ এইখিনি ভাজি লৈছোঁ ভাজি লোৱাৰ পিছতে এইখিনি অলপমান আলু আৰু হেৰিটো কোমোৰাটো মানে অলপমান সিজা টাইপৰ সেনেকৈ ভাজিম আৰু তাৰপিছতহে পানী দিম আৰু পানী কিন্তু গৰম পানীহে দিব দেই হাঁহ মাংস বনালে গৰম পানী দিলে কিন্তু বেছি টেষ্টি হয় খাবলৈ সেইটো আমাৰ মায়েও কয় আমাৰ বৌও কয় মানে আৰু গৰম পানী কৰিবলৈ মই পাহৰি গৈছিলোঁ কিন্তু বৌহে ক'লে গৰম পানী অলপ দে বুলি কেনে গৰম পানী দিলেহে খোৱাতো হ'ব সেইটো মানে মনত পৰি গ'ল আৰু সেইফালে মই গৰম পানী কৰি লৈছোঁ মাছ দিনত ধুনীয়াকৈ আৰু এতিয়া পানী দিবলৈ হৈয়ে গৈছে প্ৰায় এয়া ধুনীয়াকৈ আলু আৰু কোমোৰাটো অকণমান পমি গৈছে এতিয়া আৰু পানী দিবলৈ ধুনীয়াকৈ হৈ গৈছে এতিয়া পানীখিনি দিলোঁ পানী অলপ বেছিকৈ দিছোঁ যিহেতু মানে অলপমান জোল মানে গ্ৰেভি সেনেকৈ টাইপৰ বনাম আৰু আৰু পানীখিনি দি ধুনীয়াকৈ একদম উতলিব দিছোঁ আৰু ইয়াতে আকৌ সেইও দিছোঁ গৰম মছলা খুন্দি লৈছিলোঁ ইলাচী লং আৰু ডালচিনি ধুনীয়াকৈ খুন্দি দি একদম ঢাকনি লগাই দিছোঁ একদম বহুত টাইম উতলিব দিছোঁ উতলাৰ পিছত দেখিছেনে কালাৰ সেই ধুনীয়া হৈছে একদম মোৰ যে বনাই আছোঁ যদিও মোৰ খাওঁ খাওঁ লাগি আছিলে আৰু এয়া ভাঙি দিছোঁ দুই এটা কোমোৰা আলু সিজি গৈছে ধুনীয়াকৈ সিজি গৈছে একদম অলপমান ধনিয়া গুড়ি দি দিছোঁ আৰু অলপ টাইম উতলিব দিছোঁ আৰু আমাৰ আঞ্জাৰ দেই দি হাঁহ কোমোৰা আলুৰ সৈতে এখন ধুনীয়া আঞ্জা আৰু চাওকচোন কালাৰটো ইমান ধুনীয়া হৈছে অলপ জোল হিচাপতে ৰাখিছোঁ আৰু জোলখিনি খাই বহুত ভাল লাগিছিলে ইফালে মেচা টেঙা আৰু দালি বইল কৰিছিলোঁ সেইটো বেছি কোনো নাখালে হাঁহৰ মাংস জোলৰ লগত সকলোৱে খালে ভাত আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল পায় যদি প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু আজিলৈ আহিছোঁ বা